জুলাই জুলাই অলপ গৰম থাকিব তথাপিতো তহঁতি দৌৰিব লাগিব হ'ব হ'ব পাৰিবি নাই ৰেডি ৰাতিপুৱা ৰাতিপুৱা দৌৰি আছ ঠিক আছে জুলাই মাহত পুলিচৰ প'ষ্ট আহিব অলপ প'ষ্ট বঢ়াই দিব কৈছে অলপ বঢ়াই দিম আমাৰ কথা হ'ল যে ল'ৰা ছোৱালী ডাঙৰ হ'ল পঢ়া শুনা কৰিলে পাৰিলে এটা চাকৰি বাকৰি পাব লাগে হয়নে হয়নে নহয় হয় যেতিয়া মই অসমৰ মুখ্যমন্ত্ৰী হ'লো তেতিয়া মই প্ৰথম এক লাখ চাকৰি দিয়াৰ সিদ্ধান্ত ললো এক লাখ চাকৰি দিলো কোনেও এক টকাও ঘোঁচ খাব নোৱাৰিলে কোনো বিনা পইচাত মই এক লাখ চাকৰি দিলোঁ কিন্তু বহুত লৰা ছোৱালীয়ে এতিয়াও চাকৰি বাকৰি পোৱা নাই হয়নে সেইকাৰণে আজি মই ইয়াতে ঘোষণা কৰিছো যে মই এক লাখ চাকৰি দিয়া হৈ গ'ল এই বছৰত মই আৰু পঞ্চাছ হাজাৰ নতুন পঞ্চাছ হাজাৰ কামাণ্ডোৰ পোষ্ট ওলাব পুলিচৰ পষ্ট ওলাব থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড চবৰ পোষ্ট ওলাব জুলাই মাহত পুলিচৰ দৌৰা হ'ব জুলাই জুলাই অলপ গৰম থাকিব তথাপিতো তহঁতি দৌৰিব লাগিব হ'ব হ'ব পাৰিবি নাই ৰেডি ৰাতিপুৱা ৰাতিপুৱা দৌৰি আছ ঠিক আছে জুলাই মাহত পুলিচৰ পষ্ট আহিব অলপ প'ষ্ট বঢ়াই দিব কৈছে অলপ বঢ়াই দিম হ'ব ছেপ্টেম্বৰ অক্টোবৰ মাহত থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেডৰ ইণ্টাৰভিউ হ'ব আৰু এনেকে এই বছৰটোত মই আৰু পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক চাকৰি দিম আগতে এক লাখ দিয়া হৈ গ'ল এতিয়া আৰু পঞ্চাছ হাজাৰ ল'ৰা ছোৱালীক আমি চাকৰি দিম ইয়াত ডেকা ল'ৰা বহুত আছে মই এটা নতুন আঁচনিৰ কথা ক'ব খুজিছো এক লাখ চাকৰি দিলো আৰু পঞ্চাছ হাজাৰ চাকৰি দিম কিন্তু বহুত ল'ৰা ছোৱালী থাকি যাব তাৰ পিছতো চাকৰি নাপাব কাৰণ নিবনুৱাটো দহ বাৰ লাখ আছে এইবাৰ আমি কি কৰিছোঁ যিবিলাক ল'ৰা ছোৱালীয়ে চাকৰি নাপাব তেওঁলোকৰ কাৰণে আমি এটা আঁচনি আনিছোঁ যে গভৰ্ণমেণ্টে বেংকৰ লগত কথা নাই গভমেণ্টে ডাইৰেক্টলি দুই লাখ টকা দিব বেহা বেপাৰ বা যিকোনো কাম কৰিবৰ কাৰণে এই দুই লাখ টকাৰ গভৰ্ণমেণ্টক এক লাখ টকা ঘূৰাই দিব লাগিব এক লাখ টকা ঘূৰাই দিব নালাগে তাৰমানে চাকৰি নোপোৱা ল'ৰা ছোৱালীয়েও ব্যৱসায় বাণিজ্য কৰিবৰ বাবে চৰকাৰৰ পৰা সুবিধা পাব বুজি পালে চবেই চাকৰিও হল আৰু যাৰ চাকৰি নহল সি গভমেণ্টৰ পৰা টকা পাব সৰু সুৰা বেহা বেপাৰ কৰিবৰ কাৰণে মাটিও মদ গেজ দিব নালাগে একো দিব নালাগে গভৰ্ণমেণ্টে ডাইৰেক্টলি সহায় কৰিব চবে বুজি পালে